আমি এয়া ভোগালী উৎসৱ পাতিছে, আমি তাতে আজি ওলাইছো আমাৰ লগৰ কেইজনৰ লগতে। এয়া চাওক আমাৰ আজি কেনেকুৱা হব তাত, সব একদম নিজৰ মনত ব্যস্ততা লৈ ভোগালী উৎসৱৰ ভোগ কৰিবলৈ ওলাইছে সকলো। এজন আমাৰ জিতু শইকীয়া এয়া আমি ভোগালী উৎসৱ পালোহি। আপোনালোকক দেখুৱাম আৰু ইয়াৰ ভিতৰত কি কি আছে। অলপ উপভোগ কৰোঁ এই ভিডিঅ'টোৰ জৰিয়তে। আপোনালোকে এইফালে দেখুৱাম দোকান বজাৰ মেলা হাত বহিছে, কি কি ওলাইছে তাকে আপোনালোকক এবাৰ দেখাবলৈ চেষ্টা কৰিছোঁ। এয়া চাওক বহুত দীঘলীয়া লাইন, বহুত লোক আছে। এইবিলাকতে আপোনাক দেখুৱাম কি কি মানে বস্তু ভোগালী মেলাত কি কি বস্তু ওলাইছে তাকে আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰিছোঁ। চাই থাকক আপোনালোকে, এয়া বহুত সুন্দৰকৈ সজাই ৰাখিছে। এয়া চাওক এইবিলাক হৈছে আচাৰ, থলুৱা আচাৰ মানে বিভিন্ন প্ৰকাৰৰ আচাৰ। এয়া বিভিন্ন প্ৰকাৰৰ ফুল টাব মানে ফুল পুলি, আপোনালোকক দৰকাৰ হ'লে ইয়াৰ পৰা চবখিনি ল'ব পাৰিব। আৰু এইফালে এইটো স্বাস্থ্যৰ বাবে যিটো ইম্পৰ্টেণ্ট হয়, যিকোনো সময়তে মানুহৰ কি হয়। আৰু সেইফালৰ পৰা গীতালী বাইদেউৰ গানৰ সুৰ শুনিবলৈ পাইছোঁ। ষ্টেজত পুৰা প্ৰগ্ৰেম চলি আছে, আপোনালোকক গৈ কেনে সেই প্ৰগ্ৰেমো দেখুৱাম। চাওক এইফালৰ পৰা গৈ আমি সকলোখিনি দেখুৱাই যাম। বৰ ধুনীয়া ধুনীয়া ফুল দি আছে দেই। এইটো কি খেল আহিলে, এয়া ভোগালী উৎসৱৰ থলুৱা খাদ্য চাওক, গাহৰি মাংস চিলাই, গাহৰি খৰিকাত দিয়া। ৰাজগড় কাংকান গোটৰ এখন দোকান, ইয়াতে আপোনালোকে দেখিবলৈ পাব, ইয়াত উপভোগ কৰিবলৈ খাবলৈ পাব। চাওক এইবিলাক যিটো মানে গাহৰি চিলাই চিলাই ফুৰি আছে, ইয়াতটো কমিলে আৰু, ইয়াত বেছি নাই। আৰু দেখুৱাম আগলৈও বহুত দোকান আছে, খাবলৈ হ'লে আজি উপভোগ কৰক আৰু ভোগালী ভোগ যাক কয়। এইফালে চাওক চাওমিন বনাই আছে। দাদা কি কি উলিয়াইছে, খবৰ নিদিয়াকে আহিব নালাগে নহয়।
তাকে কৰোণা অকমান হেৰি সাধাৰণ ল'ব লাগে, ব্যৱসায়ত অসুবিধা হৈছে ন, অসুবিধা হৈছে। ঠিক আছে, আমি চৰকাৰৰ লগত কথাটো পাতিব, চৰকাৰৰ লগত যোগাযোগ কৰি আছো। ঠিক আছে, ঠিক আছে। এইবিলাক চাই মদ নেকি? চাই মদ আছে, ট্ৰেডিশ্যনেল গাহৰি, গাহৰি ফৈকা দিয়া। তেওঁ কি মদ নেকি? চাই মদ নেকি? হয়নি? কেনেকুৱা বটল কেইটকা? পঞ্চাছ টকা। এইটো ভোগালী ভোগ, এটা চাই মদ। থেংক ইউ। এইয়া আপোন দিওঁ।